বিটি পিছত স্বাগতম জানাইছো আর জয় শ্রীরাম ধন্যী গীতাশ্রী আছে অযোধ্যাত পুণ্যভূমি অযোধ্যা এই মুহূর্ত সকল সনাতন ধর্ম সংস্কৃতির বিশ্বাসী লোকের এক পুণ্য পবিত্র ধামত পরিণত হওয়া অযোধ্যাত গীতাশ্রী গীতাশ্রী ওসরে আইসো গীতাশ্রীয়ে আমাক অযোধ্যার পরিবেশ অযোধ্যাত কি অভিজ্ঞতা পাইছে কেনে প্রস্তুতি চলিছে সবিশেষ জানাব গীতাশ্রী। হয় প্রথমে কম যে রামময় হয়ে পড়েছে অযোধ্যা আর যদিশে চাই তাতে দেখা গৈছে বন্দনা আধ্যাত্মিকতার এটা পরিবেশ। আর এই মুহূর্তে পুনের পুনে আমি যাবলে বিচারিছো কেগড়ি মান বিশেষ ব্যক্তির ওসর আপনি কাহ আছে হে হম সব অযোধ্যা কি হ্যাঁ অনমোর গুরুকুলম অধ্যয়নরত ছাত্র হ্যাঁ শ্রীমদ ভাগবত এবং রাম কথা ভী সিখাই যাতি শ্রী অন্নপূর্ণা কিশোরী জি হম সবক আমার গুরু হ্যাঁ ও হম সবক অধ্যয়ন করাতি হ্যাঁ আর ইহা কা শাখা এক বৃন্দাবন মে হ্যাঁ হম সব উস গুরুকুলম মে রেকর অধ্যয়ন করতে ওখানে খানা পিনা পড়না লিখনা হরেক চিজ মতলব সংস্কৃত বোলনা সংস্কৃত কি ভাষা কেসে ক্যা হরেক চিজ সিখাই যাতি তো অভি আপ বতাইয়ে তো আপকো অভি কেসা লাগ রহা হ্যা কি 22 জানুয়ারি কো জো রামলালা কা প্রাণ প্রতিষ্ঠা হোনে যা রহা হ্যা তো আপকো মন মে কেসা লাগ রহা হ্যা কেসা অনুভব হম সবকে মন মে এসা লাগ রহা হ্যা কি জেসে রামলালা সাক্ষাৎ অব বন সে আয়ে থে 14 বর্ষ কে বাদ তব ইতনি অযোধ্যাবাসী নে মিলকর উনকা স্বাগত কিয়া থা আজ হম সব ফির সে অযোধ্যাবাসী মিলকর ফির সে রামলালা কা 24 জানুয়ারি কো ফির সে মিলকর হম সব স্বাগত করেঙ্গে জেসে উস যুগ মে তো লাইট ওয়াইট থি নহি তো দীপ জ্বালা কে সব লোক স্বাগত কিয়ে থে ত্রেতা যুগ মে ইস যুগ মে লাইট কি ব্যবস্থা হর এক চিজ কি ব্যবস্থা হ্যা ভগবান কি কৃপা তো ইস বার ভি জেসে দীপ জ্বালা কে স্বাগত হুয়া থা রাম জি কা তো ইস বার ফির দীপ জ্বালায়া যায়েগা জেসে দিওয়ালি ফির সে নই দিওয়ালি আ রহি হ্যা ইসকো জেসে জেসে নই দিওয়ালি আ রহি হ্যা আমি অকনমান তেওলোকর উসরলে যাম তেওলো গুরুকুলর বলি কইছে তো আপ বতাইয়ে তো আপকো আপকো কেসা লাগ রহা আর রাম ভজন ইয়া ফির কুছ ভি আপ আগর সুনানা চাহেঙ্গে তো हमको बहुत खुशी होती है कि राम भगवान का प्रतिष्ठा फिर दोबारा होने वाला है तो इसलिए हम सबको बहुत खुशी है। भजन ऐसा कुछ सुना सकते ओ मेरे कुटिया के भाग आज जाग जाएंगे राम आएंगे ओ मेरे कुटिया के भाग आज जाग जाएंगे राम आएंगे ओ राम आएंगे आएंगे राम आएंगे ओ राम आएंगे तो अंगना सजाऊंगा ओ दीप जला के दिवाली मैं मनाऊंगा জি ধন্যবাদ। আর আর এই মুহূর্তে কম যে এগারী আছে ভক্ত এগারী তখেতর সঙ্গে আমি তখেতক লগ পাইছো আমি আপনি কোরপর আহিছে আমাক যদি অকনমান কয় কোরপর আহিছে আমি হাইলাকান্দি ডিস্ট্রিক্টৰ পৰা আহিছো। হাইলাকান্দিৰ পৰা আপুনি অকলে আহিছে নে আৰু কোনোবা আছে? নহয় আমি বিশ্ব সনাতন সংগঠনৰ এটো ওয়ার্ল্ড অৰ্গেনাইজেচনৰ আমি ওয়ার্ল্ড প্ৰেছিডেণ্ট আমি ৰাধাকুণ্ডত থাকো বৃন্দাবনত বৃন্দাবনত মোৰ ৰাধাকুণ্ডত মোৰ মানে আশ্ৰমটো মূল ঘাটিটো হাইলাকান্দি আৰু আমাৰ অসমৰ বিভিন্ন ফালে মোৰ হেৰি ইউনিট আছে সনাতন প্ৰচাৰৰ কাৰণে। এতিয়া আপুনি 22 জানুৱাৰী প্ৰাণ প্ৰতিষ্ঠা উপলক্ষে আহিছে? 22 জানুৱাৰীৰ উদ্দেশ্যত আহিছো আৰু আমাৰ ভগবান রামচন্দ্রের যেটু মানে প্রিভিয়াস হিস্ট্রি আমার হিন্দুস্থানের কোটি কোটি মানুষ না জানে সেইখানে আমি বিভিন্ন ঠাইত কনফারেন্স করি বিভিন্ন ঠাইত মেল মিটিং করি সেইখানে মই আর ইয়াতে ইমপ্লিমেন্ট করিম আর কালেকশন করিম আর ইমপ্লিমেন্ট করিম। আপনি আপনি ইয়াত আগতেও আহিছে নে এয়া আপনার প্রথম যাত্রা? নহয় আমি তো আজি 40 বছরমান হই আছে আমি আহি আছে আমি দিল্লি দ্বারিকাত আমার আশ্রম আছে তাতে আর বাংলাদেশে মই প্রচার করি 8-9 কান্ট্রিত মই প্রচার করি হ্যাঁ আমার প্রিভিয়াস নাম আসলে প্রাণগোপাল দাশগুপ্ত প্রিভিয়াস নেম আসলে প্রাণগোপাল দাশগুপ্ত বর্তমান আমার যেটু নাম হয়েছে দীনকৃষ্ণ দাস বাবাজি মহারাজ। আপনি আগতে হয়েছে কিন্তু পূর্বতে অহা আর এইবার অহার নিশ্চয়ই তফাৎ এটা আছে কারণ এইবার মানে মানে এটু ভগবানের প্রাণ প্রতিষ্ঠা মানে আমি লক্ষ্ণতে উলাইছো ট্রেনের পড়া লক্ষ্ণতে উলাইছো লক্ষ্ণর পড়া যেতিয়া মানে মানে বাসত উঠিছো মই ইনা মানে মোর ধুনিয়া লাগিছে আৰু মানে মই ভাবিছো আমার সত্য যুগখন আহিলে নেকি তেতা যুগ নহয় সত্য যুগ আহিলে নেকি আকো আমার হিন্দুস্তান মানে পূর্ণ মানে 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 মোর হৃদয়টো এনেকুৱা হৈছে সনাতনৰ জাগরণ সনাতন ধর্মৰ যেটো অরিজিনাল কৃষ্টি তার যে ফিলোসফি সেইটো মানে আমার বিশেষ হৈ আমার যে নরেন্দ্র মোদী ডাঙরিয়া আৰু আদিত্যনাথ যোগী লৈ আমার লগতে আমার হেমন্ত আছে আমার হেমন্ত ডাঙরিয়া আছে তেওঁৰ মাৰ লগত মোৰ বহুত সম্পর্ক মৃণালিনী দেৱী মৃণালিনী দেৱীর লগত মোৰ ভাল একটা সম্পর্ক তো আমার আনন্দ হয়তো লাগিছে যে আমার সনাতন ধর্মের পুনর জাগরণ হল
जानना चाहेंगे की अभी जो पूरा माहौल है वो अलग ही बन चुका है, चारों तरफ एक आध्यात्मिक एक माहौल है, आध्यात्मिक आनंदित प्रफुल्लित। सबसे खास बात, विरासत को संजोते हुए, विकास को बढ़ाते हुए, ये जो एक पैलर उन्होंने एक उन्होंने लॉजी इन्होंने तैयार की है, विरासत को सजोते हुए और विकास के साथ जो इन्होंने इन्होंने पूरे अयोध्या, जो उपेक्षित अयोध्या थी जिसको उन्होंने ऐसा बना दिया कि अब हर तरह का केंद्र हमारा अयोध्या बनने जा रहा है, जिसकी वजह से हम गर्व से कह सकते हैं हम अयोध्यावासी हैं। आप तो अयोध्या के वासी हैं, आप अयोध्या में ही रहते हैं, आपका जन्म यहाँ हुआ है, तो पिछले जितने सालों में यहाँ इस तरीके का तो परिवर्तन निश्चित तौर पर था नहीं, तो अब एक अलग ही एनवायरमेंट है, अलग ही एक एनवायरमेंट है, तो वो जरा हमको बताइए कि लोकल्स की तरफ से या फिर लोकल्स के डेवलपमेंट के लिए भी तो बहुत सारे मौके आए हैं। आ गए हैं मैम, जिस रोड पर आप इस समय खड़ी है ना, इस रोड पर आप शाम को 6 बजे के बाद आ नहीं सकते थे। कितने साल पहले की बात है ये मैम? जस्ट अभी की बात है, जब रिजल्ट नहीं आया था तब से पहले की बात है। रिजल्ट आने के बाद जो कंटिन्यूअसली जो इसको मिला है, यहाँ पे सुरक्षा मिली, हर तरह से जो इसको नजरिए से देखा गया है, ये अब आप इमेजिन नहीं कर सकती। और आगे कहां तक ये जाएगा, 2031 अभी तो जस्ट स्टार्टिंग है, हमारा प्लान 2031 का लगता है, गवर्नमेंट का जो प्लान है, हम लोकल होने के नाथ हम लोग देख रहे हैं, हम लोग को जो भी डेवलपमेंट दिया जा रहा है वो 2031 को देख करके किया जा रहा है, कि अभी तो हमारे पास और 6 साल है कि न जाने क्या क्या बना देंगे। अभी तो स्टार्टिंग देखिए, हम जैसे हरिद्वार की नगरी में घूमते थे, मथुरा में घूमते थे, अब वो केंद्र हमारे, जैसे हम आसाम में जाते थे, सिक्किम में जाते थे घूमने के लिए, अब आप यहाँ आओगे घूमने के लिए, ये हमारे लिए गर्ववासी है। और जब आप आओगे तो जो मैंने पैसा आपके यहाँ दे करके आया हूँ, जो मैंने अपना खर्चा करके आया हूँ, अब हमें वो बनाने का मौका मिला है। और जब हम बनाएंगे तो ऑब्वियसली बात, अर्थव्यवस्था में जो और एक्स्ट्रा सहयोग करेंगे तो अर्थव्यवस्था हमारी और मजबूत होगी। और जाकी CIA की रिपोर्ट भी है कि इतना डेवलपमेंट की वजह से, इतना जो यहाँ पे एक्सपेंडिचर हो रहा है उसकी वजह से जो बिजनेस ने ग्रोथ कर ली है, कांट बिलीव इट, मेरा भी बिजनेस है बेकरी का, मैं तो देखते देखते मैं कैसे समय निकाल करके आया हूँ फैमिली के साथ वो मैं जानता हूँ। जो हम पहले बस लोकल में थे, अब हम इंटरनेशनल हो चुका है बिल्कुल। तो ये और भी हमें ये बताइए कि अभी जो 2020 से अगर हम पकड़ ले, तो 20 से शुरू हुआ निर्माण कार्य और आज 22 जनवरी को प्राण प्रतिष्ठा होने जा रहे, तो उस हिसाब से आपके मन में अभी क्या कैसा कुछ चल रहा है? आपको मेरे चेहरे से पता चलोगा मैं कितना आनंदित हूँ। आज मैं परिवार को लेकर के, आप भी यहाँ पर हैं, मैं भी यहाँ पर हूँ, और जो सुरक्षा मिली, सबसे खास बात होती है सुरक्षा, आप सुरक्षित महसूस होकर के चल रहे हैं। और ये रोड है, जिस रोड पर जाने के लिए हमको 1 घंटा लगता था, इतनी डैमेज रोडेज होती थी, सब कुछ होता था, ना ओवर ब्रिजेस थे ना कुछ, हर तरह से हमको उपेक्षित कर दिया गया था। हमको तो बस नाम लेने पर भी सोचना पड़ता था, पूछा जाता था ये अयोध्या कहाँ पड़ता है, तब हम बताते थे कि श्री राम जी की जन्मभूमि है। अब तो अयोध्या नाम ले लो तो पूरा विश्व कहता है कि पूरा विश्व मुरीद हो गया है कि हाँ हमारे राम आ गए हैं, आएंगे नहीं, आ चुके हैं। तो हर तरह से यहाँ के लोकल है, तो हमारे असम के दर्शकों को थोड़ा बताइए कि ये जो हम इस भव्य एक एंट्री जो गेट है, इससे और कितना किलोमीटर हमको जाना है, राम के मंदिर का कितना यहाँ से और क्या कुछ मिलेगा और क्या क्या देखने को मिलेगा अगर कोई यहाँ आना चाहे तो? आप थोड़ा अगर मैं असम के निवासियों से निवेदन करता हूँ, ये आपका सूर्य स्तंभ चौराहा है, यहाँ से होते हुए अगर आप वॉकिंग डिस्टेंस करके जाएंगे, वेल काफी सारी बसेस वगैरह स्टार्ट हो गई है, सारी रोड वगैरह बना दी गई है, तो अगर बाई रोड भी आप जाएंगे वॉकिंग करते हुए, तो आप इसको देखते हुए जब आप जाएंगे ना, तो आप मुश्किल से 10 मिनट में आप मंदिर तक पहुंच जाएंगे, क्योंकि इतना माहौल ऐसा बन गया राम में होते हुए कि आपको खुद ही एहसास नहीं होगा कि आप चल रहे हैं, क्योंकि आप राम जी की शरण में जब आप चलते हैं ना, तब आपको एहसास नहीं पता चलता। एक ये हाईवे है, ऐसे तरह के 5 हाईवेज हैं जहां पे आपको पूरे अयोध्या वासी सरकार आपका स्वागत करने के लिए इसी तरह के कई का सारे डेवलपमेंट के साथ तैयार बैठी है। आपको सूर्य स्तंभ है और भी कई, राम स्तंभ है, धर्मपथ, ये सारे कई सारे यहाँ पे कनक भवन यहाँ की फेमस जगह है, हनुमानगढ़ी है जो सिद्ध पीठ है, इसके अलावा जो कई सारे, आपको मैं एक और बात बता दूं, हमारे अयोध्या में छोटे बड़े मिलाकर के करीब 6000 मंदिर हैं, जहाँ पे अब जिनका कायाकल्प बदलता जा रहा है, यहाँ की प्रॉपर्टीज के जो रेट बढ़े हैं, और ऑब्वियसली बात है क्यों ना बढ़े, और लोग कहते हैं कि राम को राजनीति का शिकार बनाया जा रहा है, विपक्ष कहते हैं, मैं पॉलिटिक्स की बात नहीं कर रहा हूँ, मैं एज अ जनरल बात कर रहा हूँ, राम को राजनीति की जा रही है, क्यों? क्या विपक्ष ने इतने सालों तक राम को काल्पनिक कह करके कुछ लोगों का वोट पाने के लिए उनकी राजनीति नहीं की?
मैं तो कहता हूँ ये मोदी योगी जी तब भी अडिक थे कि जहां जन्म हुआ वहीं मंदिर वहीं बनाएंगे, और आज तारीख की बात हो रही थी, अब तारीख की आप तो प्राण प्रतिष्ठा भी देखने को आतुर हो रही है, 3 दिन बाद आपको माहौल मिल जाएगा जी, तारीख ही नहीं वो तारीख जब ऐतिहासिक चुनी जाएगी, ऐतिहासिक शब्दों में लिख जाएगी कि हाँ राम जी आ चुके हैं, राम राज आ चुका है। जिस दिन मोदी जी यहाँ पर आए थे उन्होंने एक दलित परिवार के घर में अचानक जाकर के, हम लोग उसके साक्षी हैं, अचानक दलित परिवार के घर जाकर के उन्होंने वहां पे भोजन किया, और वो क्षण भी याद करके हम लोग सोचते हैं कि दलित के घर जब गए तो इसका मतलब राम राज्य की शुरुआत हो चुकी है। वही एक समय था जब कहा जाता है कि समाज के आखिरी व्यक्ति तक भी अगर राम जी पहुंचे, अगर उनका न्याय पहुंचा, तो इसका मतलब यही है हमारा राम राज्य। राम राज्य कथा তেখেতে কৈছে আৰু তেখেত অযোধ্যাৰ ইয়াৰে স্থানীয় বাসিন্দা, আৰু তেখেতে খুব সুন্দৰকৈ বিৱৰণ দাঙি ধৰিছে যে বিগত সময়ত কি আছিল, এই পথ চোৱা কেনেকৈ আগবাঢ়িব পৰা নাছিল বা উন্নয়ন একেবাৰে নাছিল, আৰু কেইটামান বছৰৰ ভিতৰতে সম্পূৰ্ণ এটা পৰিৱেশে সুকীয়া হৈ কৰিছে। আৰু এই মুহূৰ্তৰ যদি পৰিৱেশৰ কথা কওঁ, চাৰিওফালে ৰাম এটা পৰিৱেশ, ৰামৰ কথা শুনা গৈছে বা শ্ৰীৰামৰ ভজন বা শ্ৰীৰামৰ গীতেৰে মুখৰিত হৈ থকা এটা পৰিৱেশ, আৰু এয়াই অযোধ্যা, এয়াই ৰাম জন্মভূমি অযোধ্যা, যি অযোধ্যা হয়তো এই এই পৰিৱেশটোৰ বাবে দেশবাসীৰ কোটি কোটি জনতাই হয়তো কিমান বছৰ অপেক্ষা কৰিবলগীয়া হৈছিলে, আৰু সেই অপেক্ষাৰ অন্ত হৈ এতিয়া প্ৰাণ প্ৰতিষ্ঠা হবলৈ গৈ আছে, আৰু সেই প্ৰাণ প্ৰতিষ্ঠাৰ বাবে ইয়াতে ইয়াত দেখা গৈছে যে ব্যাপক আয়োজন চাৰিওফালে। হয় গিৰাশ্ৰী, আপোনাৰ সৈতে লোকসকল আছে, আপুনি আৰু সাক্ষাৎকাৰ গ্ৰহণ কৰক, আমি পুনৰ আপোনাৰ ওচৰলৈ আহিম খন্তেক সময়ৰ পিছত। ধন্যবাদ জনাইছো এই মুহূৰ্তৰ কাৰণে। আৰু মোৰ সৈতে স্বামী শ্ৰী কৃষভ দাসজী মহাৰাজ সংযুক্ত হৈ আছে, পূৰ্বে আপোনাৰ সৈতে সংযোগত কিছু অসুবিধাৰ সৃষ্টি হৈছিলে, আপুনি নিজে নিৰ্মোহি আখৰাৰ মহামণ্ডলেশ্বৰ, আৰু আপোনালোকৰ নিৰ্মোহি আখৰাই এই যি ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ যি এই সংগ্ৰাম, দ্বিতীয় পৰ্যায়ৰ সংগ্ৰাম, এই সংগ্ৰাম আপোনালোকে আৰম্ভ কৰিছিল, গতিকে আপুনি নিজে সেই নিৰ্মোহি আখৰাৰ সৈতে জড়িত মহামণ্ডলেশ্বৰৰূপে শ্ৰী শ্ৰী 1008 শ্ৰী মহন্ত মহামণ্ডলেশ্বৰ আপোনাৰ, আপুনি কাইলৈ পুৱা 4 বজাতে যাব বুলি ইতিমধ্যে আমাক জনাইছে, এই মুহূৰ্তত এই সমগ্ৰ সংগ্ৰামত আপোনাৰ কাৰ কাৰ কথা স্মৰণ কৰিবলৈ বিচাৰিব, কাৰ কাৰ নাম আপোনাৰ মনলৈ আহিব? সর্বপ্রথম যেটো নাম মন মনত পরে, যেটো মোর হল মোর দাদা গুরু যেটো আছে পরম পূজনীয় দেব রাহা বাবা, তেখেতে কিন্তু বহুত আগতে এটু আশীর্বাদ দিছিল কি এটু রাম মন্দির বহুত ভালকে হব, বহুত ডাঙরকে হব, আর ইয়াতে কোনো কি একো ধরনের বাধা না থাকিব। তারপর মোর মনমোদ মনত পরে মাননীয় অশোকজি সিংঘল, তেখেতে কিন্তু খুব কষ্ট করি এটু আন্দোলনের ভূমিকা বানাইছে, সবকো লৈ আগ বাঢ়িছে। এইটো মুহূৰ্তত এটা বলিদানীৰ নাম মোৰ মনত পৰে, কিন্তু এইটো মানে গোটেই ভাৰতত না জানে, কিন্তু মই এইটো সাক্ষী আছো। মই যেতিয়া সৰু কালতে দেখিছিলো এটা দিনেশ কুশৱাহা নামৰ এটা RSSৰ প্ৰচাৰক আছিল, তেখেতে হৈ মানে গম পাইছে কি ৰাম মন্দিৰ ভিতৰত পতাকা উত্তোলন হোৱা নাই, আৰু তেখেতৰ এইটো সংকল্প লৈছে যদি পতাকা উত্তোলন না হয় 1992 যেটো কাৰ সেৱা, তেতিয়া মই কিন্তু নিজৰ শৰীৰ দেহ ত্যাগ কৰি দিম, এইটো সংকল্প তেখেতে লৈ লৈছে, আৰু এইটো সংকল্প লৈ তেখেতে কিন্তু নিজৰ শৰীৰক অগ্নি উৎসৰ্গ কৰি দিছে, আৰু এইটো সময়ত আমাৰ ঘৰত একো ভাত ভাত বিলাক বনোৱা নাই, এইটো আমি বহুত দুখিত আছিলো, তেনেকুৱা বহুত সংকল্পৰ ধৰি আজি আমি এইটো পৰ্যায় পাইছো, আৰু এইকাৰণে মই ক'ব ধৰিছো আজি ৰামৰ যিটো মহত্ব আজি মানুহ বুজি নাপাব। আপনালোকে সঙ্গে দেখিয়েছে যেতিয়া রামায়ণ আহিছিল না হয় তেতিয়া আপনি দেখিয়েছে বহুত লোরা ছোৱালী বিলাক নিজৰ ডাঙর দাদাত স্যান্ডেল বিলাক মাথাত লৈ এনেকা রামর অভিনয় কৰিছিল। রামর নিচিনা দাদা নাই, রামর নিচিনা লোরা নাই, রামর নিচিনা পতি নাই, রামর নিচিনা মিত্র নাই, রামর নিচিনা রজা নাই, রাম হল সম্পূর্ণ কাব্য, রাম হল সম্পূর্ণ ধর্ম, রাম হল সম্পূর্ণ মিত্র। এটু ভাবে আমি এটু ভাবু যদি রামর যেটু মন্দির এতিয়া বানিছে, আর এইটু রামর যেতিয়া আদর্শ মানুষ নিজ ভিতরত লোভ তেতিয়া আমার ভারতত কোনো ধরনের অসুবিধা না থাকিব। আর মই সবর কারণে কও কি রাম মানে হয় আমার পূর্বপুরুষ, যদি আমি তেখেত পূর্বপুরুষ হিসাবে লো তেনে হলে আমার কারণে সবই পূজনীয় হব। আজি মই কিছুদিন আগতে মোক ভিডিও পাঠাইছে ইন্দোনেশিয়ার পারা, ভালকে তাতে রামায়ণ এটা মঞ্চন হয়েছে, হয়ে থাকে প্রায় 123 দেশের ভিতরত 123 দেশ রামায়ণ মঞ্চন করে, আর 123 দেশের ভিতর রামায়ণ প্রচার আছে, রাম সবর কারণে পূজনীয়। ও মোর এইটু নিজের উপলব্ধি, আমি ইয়াতে যেতিয়া কাম করু চাও
যেতিয়া রামৰ সংকীর্তন প্ৰাৰম্ভ হৈ যায় তাতে দুখ সুখ দুখ বিলাক গোটেইখিনি গুচি যায়। রাম ভাতৰ কাৰণে বহুত দৰকাৰী। আজি এইটো আমাৰ শুভ দিন কি আজি 500 বছৰৰ ত্যাগ বলিদান ফলাফল পাইছে। মই আপোনাক অযোধ্যা যাত্ৰালৈ নিশ্চয় আপোনালোকক শুভেচ্ছা জনাইছোঁ। আপোনালোকৰ যি ত্যাগ কাহিনী, আত্মবলিদানৰ অজস্ৰ কাহিনী ভৰি আছে এই দীঘলীয়া 500টা বছৰত। অজস্ৰ লোক, কালিহে মাত্ৰ এজন দেখিছোঁ আমি পাগুৰি কালি পিন্ধিছে। 500 বছৰ আগতে তেওঁ পৰিয়ালে ৰাম মন্দিৰ ৰক্ষা কৰিব পৰা নাছিল, গতিকে তেওঁলোকে তেতিয়াই পাগুৰি খুলিছিল আৰু জোতা পিন্ধা নাছিলে, পাগুৰি মৰা নাছিলে, জোতা পিন্ধা নাছিলে, এনেকুৱা ধৰণৰ অজস্ৰ সংকল্প মানুহে পুহি ৰাখিছিল। আৰু আটাইতকৈ ডাঙৰ কথা, 500 বছৰ মানে আপোনাৰ 12-15টা-16টা প্ৰজন্ম নিশ্চয় হৈছে। প্ৰজন্মৰ পিছত প্ৰজন্মলৈ এই যে সংকল্পটো কিন্তু পাৰ হৈ হৈ আহি আছে আৰু ৰাখি গৈ আছে, এইটো এটা বৰ ডাঙৰ ঘটনা। হয় দেৱশ্ৰী গোস্বামী ডাঙৰী, আচলতে ৰামৰ কথা যেতিয়া মনত পৰে, যিহেতু মই এটা সংগঠনৰ লগত জড়িত, প্ৰায় মই কথাটো কওঁ। আমি আচলতে ৰাম ৰাজ্যৰ বিষয়টো সদায় শুনি আছোঁ। এতিয়াতো বহুতবাৰ আমি হিন্দুত্বৰ কথা কোৱাৰ লগে লগে বহুতে কয় আমি হিন্দু ৰাষ্ট্ৰ বনাবলৈ গৈ আছোঁ বা কিবাকিবি বহুত বিষয় উত্থাপন কৰে। কিন্তু প্ৰথম কথা হ'ল ৰাম ৰাজ্যৰ কথা যেতিয়া আহে, এই ৰাম ৰাজ্যৰ ধাৰণাটোনো কি অকণমান জনাটো দৰকাৰ। মানুহে নজনাকৈ এতিয়া বহুতে হৈচৈ কৰিছে যে এতিয়া আমি ৰামৰ নাম ল'লোঁ কাৰণে আমি আচলতে বহুতেতো ক'ব বিচাৰে গতিকে আৰু বহুতে এইটোও নাকচ কৰিব বিচাৰে যে আমি ভাৰতীয় অসমীয়া হয়, আমি ভাৰতীয় আমি হেৰি এটাৰ লগত কেনেকৈ পৰিচায়ক হ'ব পাৰে। ৰাম যিহেতু এটা ভাৰতীয় মানে সভ্যতাৰহে প্ৰতীক বুলি ধৰে, বহুতে এনেধৰণৰ প্ৰশ্ন আমি আচলতে ৰাউণ্ডত ঘূৰি থাকোঁ যিহেতু মানুহৰ মানে এই ধাৰণাবিলাক আমি বুজি পাওঁ। কিন্তু যিধৰণে আমাৰ টকচটোৰ আৰম্ভণিতে আমি কিছু কথা উল্লেখ কৰা হৈছিলে যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পৰা আৰম্ভ কৰি দামোদৰদেৱৰ পৰা আৰম্ভ কৰি মাধৱদেৱলৈকে সকলোৱে ৰামৰ চৰিত্ৰ বা ৰামৰ নাম নোলোৱাকৈ আচলতে ঘোষাই হওক কীৰ্তনে হওক কোনো এখন পুথিয়ে আচলতে আমাৰ অসমীয়া সাহিত্য ধৰ্মীয় সাহিত্যত আচলতে কমপ্লিট নহয়। গতিকে ৰাম নামটো এৰিটো আমাৰ অসমীয়া সাহিত্য বা অসমীয়া ধৰ্মীয় যি সংস্কৃতি সেইটোতো আমি কল্পনাই কৰিব নোৱাৰোঁ। আনহাতে যেতিয়া ৰাম ৰাজ্যৰ কথা ওলাইছে, তেতিয়া মই এটা কথাত উল্লেখ কৰি গৈছে মোৰ উপৰোক্ত বক্তা এজনে আচলতে যে ৰামৰ ধাৰণাটো অহাৰ লগে লগে একেবাৰে পিছৰ শেষৰ ব্যক্তিজনলৈকে আচলতে তেখেতলৈকে ন্যায় যেতিয়ালৈকে পোৱা নাই বা তেখেতক আমি যেতিয়ালৈকে চোৱা নাই তেতিয়ালৈকে আচলতে ৰাম ৰাজ্যৰ কল্পনাটো সম্পূৰ্ণ নহয়। ৰাম ৰাজ্যত বঞ্চনা আৰু বিদ্বেষো নাথাকে, কোনো ব্যক্তি কোনো কথা, সকলো নাগৰিক সমভোগী। আৰু আমাৰ ভাৰতীয় হিন্দু সভ্যতাটোত বা হিন্দু ধৰ্মটোত এটা সঁচা কথা যে আমাৰ কাষ্ট ছিষ্টেম কিছুমান আছে, কিন্তু সেইটোকো বহুত বিপৰীত ধৰণেৰে আচলতে দেখা হয়। এইটো এটা ছাৰ্ভাইভেল ছিষ্টেম আছিল। এটা সময়ত কিছু লোকে হয়তো খেতি কৰিব, কিছুৱে হয়তো বনিয়াৰ কাম কৰিব, কিছুৱে হয়তো ধাৰ্মিক কামত লিপ্ত হ'ব, বা এনেধৰণে বিভিন্ন এটা কাষ্ট ছিষ্টেমৰ জৰিয়তে আচলতে এনেধৰণে ভাগ কৰা হৈছিল। কিন্তু তাৰ পৰৱৰ্তী সময়ত বহুত এক ধৰণে মানে এটা বিপক্ষে বা কথা কৈছে বৰ্ণ আৰু জাতি কিন্তু একে নহয়। বৰ্ণটো আছিলে কামৰ ভিত্তি কৰি, গতিকে এজন ক্ষত্ৰিয়ৰ পুতেক ব্ৰাহ্মণো হৈছিল, ব্ৰাহ্মণৰ পুতেক ক্ষুদ্ৰ হৈছিল, ঈশ্বৰ ফালেহে জাতিৰ লগত সম্পৰ্ক দিয়া কাৰণে হৈছে। গতিকে সেইটোৰ লগত ৰামৰ কোনো সম্পৰ্ক নাই। ৰামৰ সম্পৰ্ক নাই। ইয়াত মই ক'বলৈ কিয় বিচাৰিছো, এই বিষয়টো কিয় আনিছো, যে চাওক আমি দেখা পাইছিলো যেতিয়া আমি ৰামৰ চৰিত্ৰটো আমি দেখা পাওঁ, আমি সবৰীৰ চৰিত্ৰটোও দেখা পাওঁ, য'ত মানে জোঠা কৰি পেলাই তেখেতে কি কৈছিলে যে সবৰী কথা হিন্দীত সবৰী বুলি কয়, গতিকে সবৰীৰ কথা আমি ওলাই তেখেতে এগৰাকী শূদ্ৰ নাৰী, গতিকে তেওঁ অপেক্ষা কৰি আছিলে ৰামলৈ, ৰাম কেতিয়া আহিব, বগৰী পকি গৈছিলে, গতিকে সেই বগৰীটো কিজানি টেঙা বগৰীটোৱে তেওঁ খাবলগীয়া হয় বুলি জোঠা কৰি কৰি ৰামক খুৱাইছিলে। কিন্তু ৰামে সেই ভক্তৰ যি মনোভাৱ সেইটো বুজি পেলাই তেখেতে সেই সবৰীৰ জোঠাও খাইছিলে, কিন্তু ৰাম আছিলে ভগৱান। গতিকে এই ৰাৱণ আৰু ৰামৰ চৰিত্ৰটো যদি আমি এটা পুংখানুপুংখভাৱে আমি ষ্টাডি কৰোঁ, আজি চাওক ৰামো এজন এজন ৰজাৰ পুত্ৰ আছিলে, তেওঁ এজন নিজে ৰজা হৈছে পৰৱৰ্তী সময়ত, সেই ৰজা আৰু এফালে ৰাৱণো এজন ৰজা আছিলে, ৰাৱণো বিদগ্ধ পণ্ডিত আছিলে। এটা ফালৰ পৰা চাব গ'লে বহুত ক্ষেত্ৰত বহুত মানে পুথিত আচলতে ৰাৱণৰ চৰিত্ৰটো বেছি বলৱান হিচাপে দেখুওৱা গৈছে, চাৰিত্ৰিকভাৱে নহয়
কিন্তু অন্যান্য দিশৰ পৰা যে বৈভৱৰ পৰা ঐশ্বৰ্যৰ ফালৰ পৰা আৰু পণ্ডিত্যৰ ফালৰ পৰা ৰাৱণ বহুত তীখৰ আছিলে, মানে বহুত পাণ্ডিত্য আছিলে তেখেতৰ। কিন্তু এই যে চাৰিত্ৰিক দিশটোত তেখেতে ৰামতকৈ আচলতে মানে কেতিয়াও মানে সেইটোত ফেৰ মাৰিব পৰা নাছিল, আৰু সেই ফালৰ পৰাই ৰাম সদায় আমি ভগৱান ৰূপে ৰামক প্ৰতিষ্ঠা কৰি আছো। গতিকে এই ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ লগে লগে মই আশা কৰোঁ যে যুৱ প্ৰজন্মৰ মাজত যি এই চাৰিত্ৰিক গুণবিলাক, সেই চাৰিত্ৰিক গুণবিলাকো প্ৰতিষ্ঠিত হ'ব ভাৰতবৰ্ষত। আৰু দ্বিতীয় কথা যে ৰাম নিজে ভগৱান হোৱাৰ পিছতো তেখেতে মা সীতাক যেতিয়া উদ্ধাৰ কৰিব গৈছিলে, একেবাৰে পৰৱৰ্তী একেবাৰে শেষৰ পৰ্যায়ৰ ব্যক্তিজনকো, আনকি বান্দৰ সেনাৰো একেবাৰে শেষৰ পৰ্যায়ৰ বান্দৰজনলৈকেও তেখেতে লগত লৈহে গৈ পেলাই সেইখন দনত কিন্তু মানে ধাবিত হৈছিলে। তেওঁ নিজেই ভগৱান আছিল, তেখেতৰ লগত স্বয়ং হনুমান আছিল। তেওঁ নিজৰ ওচৰত ইমান শক্তিশালী হোৱাৰ পিছতো তেওঁ প্ৰত্যেকজন ব্যক্তিক সুসংগঠিত কৰিহে কিন্তু এই ধৰ্ম যুদ্ধখনত আগবাঢ়িছিলে। গতিকে ভাৰতৰ প্ৰত্যেকজন ব্যক্তিয়ে এই কথাটো হৃদয়ংগম কৰাটো উচিত যে নিজৰ ধৰ্ম, যে আমি এটা কথা বাৰে বাৰে পাইছোঁ, ধৰ্ম ৰক্ষতি ৰক্ষিতাহ, নিজৰ ধৰ্মৰ ৰক্ষা যেতিয়ালৈকে আমি কৰিব নোৱাৰিম, যেতিয়ালৈকে নিজৰ ধৰ্মটো আমি ৰক্ষা কৰি থাকিম, তেতিয়ালৈকে ধৰ্মই আমাক ৰক্ষণাবেক্ষণ দি থাকিব। গতিকে এই চাৰিত্ৰিক কথাখিনি আমি ৰামৰ পৰা শিকাৰ অতি প্ৰয়োজন আছে বুলি মই ভাবোঁ।